ডিব্ৰুগড় ইউনিভাৰ্চিটি কালি অকলে আহিলোঁ, তাৰপৰা আজি ইয়াত উপস্থিত হৈছোঁ। ইয়াত পূৰা ইলেকশ্যন হৈ আছে, কেম্পেইনিং চলি আছে, ভাল লাগিছে। কালি ৰাতি ব্লগ বনোৱা নহ'ল, মানে একেবাৰে চাৰ্জ নাছিলে। মোৰ ফোনটো বেয়া হৈছে গাইজ, নতুন ফোন কিনিব হৈছে কিন্তু পইচা নাই মোৰ। বাকী মই এতিয়া লগৰজনী পিজিত আছোঁ, উদ্দীপনাৰ পিজিত। দিছ ইজ দ্য ৰুম, গাৰ্লছ পিজি হয়। হোষ্টেলত নাই থকা, এবাৰ হোষ্টেলছবোৰত নিদিয়ে থাকিবলৈ আপোনাৰ, যেতিয়া ইলেকশ্যন হৈ থাকে বাহিৰৰ মানুহখিনি হোষ্টেলত থাকিব নিদিয়ে। আৰু এতিয়া কেচেছ ওলাইছে কৰোণা, আকৌ লকডাউন হ'ব নিচিনা লাগিছে গাইজ, নহ'লে হৈছে আৰু। চাই থাকক ভিডিঅ'টো, দেখাই আছে গাইজ। আমি এতিয়া ফুপু যাম, এটা কুকুৰে এতিয়া কাজিয়া লাগিব। এই উদ্দীপনা, উদ্দীপনা হেল্ল'। এতিয়া আমি যাম টিকা এক্সটিকা, ব্লছম এক্সটিকা, ব্লছম নে ব্লছম, ব্লছম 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 ব্লছম, যি হয় তাত চাই ল'ম। তই ইংলিছত মেজৰ নে মই ইংলিছত মেজৰ? ব্লছম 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 এক্সটিকা, ব্লছম এক্সটিকালৈ গৈ আছোঁ আমি। নাজানো কৈছোঁ হয়, জানেইচোন মই য'ত যাম বুলি কওঁ তালৈ যোৱা নহয় ক'ৰবাত, এনেই যাম বুলি কওঁ ক'ৰবাত গৈ পাওঁ ক'ৰবাত, সেইকাৰণে মই কৈ নিদিওঁ আৰু, ঠিকনা নাই আমাৰ। চাই থাকক নেকি গাইজ। এয়া গুডু, এয়া এইটো দিম মই, বেয়া চা নেপাব দেই। মই জানো আপোনালোকেও কয় বুলি ঘৰত, মই কলেজত নাই কোৱা, চাই লওক। মই কোৱাই নাই, সেইটোহে কৈছে। গাইজ আমি ফাইনেলি ডেষ্টিনেশ্যন পালোঁ ব্লছম এক্সটিকা ফৰ টিকা। এয়া আপোনাৰ ভূটান আঙুলি চিকি থাকোঁতে সিহঁতি নুঘূৰে, বহুত গেধেপা, এহেঁতৰ নিচিনা ভুজু আৰু দেৱদাৰ নিচিনা গেধেপা হৈ ভূটানিয়ান বাইক। পাইন ট্ৰী, গুডু ট্ৰী, দেৱ ট্ৰী, উদ্দীপনা ট্ৰী, মাছ আছে মাছো মৰি আছে। মই এটা আনচোন খাম। এইটো হেৰি ন, ফৰেনাৰ মাছ, ফুৰিবলৈ আহিছে। ক'ব আহিছে আপুনি? অষ্ট্ৰেলিয়া, আপুনি কোৰিয়া, আপুনি আপুনি ক'ব আহিছে? এইজনহে ভাল হৈছে, এইজন আৰু যেনিবা কাঠৰ, মেড ইন চাইনা।
হর্নবিল হর্নবিল এত এখন উঠিব লাগিব লাহেকে ও এইকেইটা ইমান কিউট হয় স্যার ও সন্ডা শিপ মাশরুম এইফালে চাওক গাইজ সেইটো উইন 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 ফেন নে কি কয় এয়াৰ উইন নে কি বুলি কয় পাহৰি গ'লো নে নামটো সেইটো হোৱাইট কালাৰ যে উইন মেইল চালভিয়া পেন্সি সেইখন যোনলাখন ও সেইখন যোনলাখন এয়া অমিতা পাপায়া মানে পাপায়া জেরেনিয়াম ও এখন জপিয়াম অকল হেৰি পোৱালিবোৰৰ কাৰণে হে অনলি ফৰ চিলড্ৰেন এইটো কেইটকা যাকে এইটো 4000 কেলে কিনে ইমান দাম দিদি এবাৰ এইটো পিন্ধিবা ন আমি ও এখন থাকিম মই ফটো মাৰি মাৰি ভাগৰি গ'লোঁ বহি গৈছোঁ এতিয়া উঠোঁ চবকে ইমান ধুনীয়া ফটো মাৰিলোঁ মোক কোনো ভাল ফটো এখন মাৰি নিদিলে বহোঁগৈ চাহত সেইবোৰ উঠিম গাইছ এতিয়া আমি দাম উলিব আহিছোঁ কেইটকালৈ কিমান 30 rupees গোটেইখিনি উঠিব পাৰি এজনৰ 30 rupees পাৰ পাৰ্চন 30 rupees আজি ইয়াত থাকিব লাগিব নহয়নে কিবা এটা কৈ দিয়ক ছাবস্ক্ৰাইব হাৰ চেনেল বুলি কৈ দিয়ক ছাবস্ক্ৰাইব হাৰ চেনেল কৈ দিয়ক কিবা এটা কৈ দিয়ক মোৰ ছাবস্ক্ৰাইবাৰ্ছখিনি লাষ্ট কৰিছে সেইকেইটা আহিছে ভয়ে ভয়ে এনেই গা নোধোৱাকৈ নাথাকেতো পানী ল'বৰ কাৰণে সিহঁতি তই মেইন কি কৈছিলি আহোমে গা ধোৱাটোহে লাজ অভিষেক নে কি বুলি কৈছিলি মই উঠিম ভিডিঅ' গাইজ এয়া আমি উঠিবলৈ লৈছোঁ টাইটেনিকত এটা পৰিম নি এয়া নাৱৰীয়া এয়া প্ৰিন্সেছ বহি আছে এয়া মাজুলীত চলোৱা মানুহজন আগতে কিমান টকা ইনকাম হয় দেৱদা এতিয়া ইয়াতো লাগি গৈছে আৰু বহুত দূৰ আনিলে চব আমি তোমাৰ মাজুলী ইপাৰে গৈছোঁ পেপাটা মাৰিব লাগিব নাৱৰীয়া চাইলে বেলেগ খেলা খোজ মাৰি খেলা নিজৰ নিজৰ টেকনিক ই এনে দাইল লৰোৱা নিচিনাকে লৰাই আছে আচল জোৰটো ইয়ে দি আছে ই এনে দাইল লৰোৱা দি লৰাই আছে তই এইটো চা যেনি তেনি তেনি যেনি মানে ন হ'লে আছে লৰিলৈ আছে নাওখন নাওখন একচুৱেলি মই চলাই থকা নিচিনা হৈছে মানে বেলেঞ্চটো মই মেইনটেইন কৰিছোঁ ন তহঁতি এনেই দাইল লৰোৱা নিচিনা জোক টোক বুটলিছে এটা এটা সেইফালৰ পৰা হেৰি উলিয়াইছে হেলাই উঘালিছে
শাক বুটলিবলে আহিছে গাইজ রাম বিরাট খেসরা আকো হেৰি গম মান ঢেকিয়া শাক ঢেকিয়া বুটলি পাইছে উলিয়া লাই শাক জোপা আমি ঘুরি আছো গোল গোলকে ঘুরি আছো আপনার নাও চলাই বৰ ভাল লাগিছে ন অভ্যাসটো মাজুলীত চলোৱা আৰু যদি কাৰোবাৰ বহুত জোৰত বাঁহ খাইছে আৰু খুব বোলে ডিপ্ৰেছ হৈছে তেতিয়া ইয়াৰ পৰা জোকাই দিবলৈ সুবিধা দি দিছে সেই যাবৰ সেইটোতে মূৰটো বুজি পৰি যাব নহ'লে ইয়াত মুখে চুখে নাকে মূৰে ঠেলাই সোমাব চয়াবিনৰ প্লাষ্টিক সোমাব মুখত ভেকুলি কণী সোমাব মুখত দে সুবিধা কৰি দিছে ব্লছম এক্সটিক আইচ মানে বাই বাৰু মানে তৰা মাথাটো ঘূৰাই যায় এই ঘৰটো বিলিহঁতৰ ঘৰ নাই এইখন আকৌ পাগলি লাগিব গুৰু চে চামথিং আমি নাজানো তুমি জানানে তুমি নাজানা কোৱা তুমি নাজানা তুমি নাজানা অবিশ্বাসী মই নাজানো গুডুৱে কওক তুমি নাজানা তুমি নাজানা ঐ তে বিয়াজি কেমেৰা আগত কৈ দিছ এনে নোৱাৰে মোক কোনো ভাল নাপায় এয়া প্ৰমাণ চক
মদাহি এই সামি ফুরি মেলি আহিলো এটা যাওঁগে ঐ মো জেকেট নহম মই বিদাত বাই হাই গাইজ আমি এটা বসি আছো মেনেজমেন্ট ষ্টাডিজৰ ডিপাৰ্টমেণ্টত কিন্তু আমি সোমাই নাযাওঁ এতিয়া ভয় লাগে আহক এইখন আছিল আপোনাৰ বটানিকেল গাৰ্ডেন যোনখন এতিয়া পুৰণা হৈ গৈছে ঐতিহ্য মনোনীত বটানিকেল গাৰ্ডেন বাকী এফালে আহি থাকক দেখাই আছো চাৰিওফালে গছেই গছ গছৰ মাজত মই এটা গছ আহি থাকক পুৰা মাজেৰে গাইজ বহুত ভাগৰ লাগিছে আজি ব্লগটো ইমানতে সামৰিছোঁ এইফালে ৰীল বনাই আছে কৈছোঁ সামৰিছোঁ বুলি কিন্তু আকৌ ষ্টাৰ্ট কৰা হ'ব মই জানো সেইকাৰণে এতিয়া নাই কোৱা ৰ'ব ৰৈ দিয়ক ৰৈ দিয়ক ভিডিঅ'টো শেষ নাই হোৱা বাকী লগৰখিনিক লগ কৰি তাতে এটা ভিডিঅ' ক্লিপ লৈ আজি এণ্ড কৰি দিম আৰু বাকী পাছত বনাম এইটো একচুৱেলি ফিলচফি চেণ্টাৰ হয় ইয়াতে সোমাই আমি ৰীল বনাই আছোঁ গাইজ লিপিকাহঁত আহিলে এতিয়া আমি কেম্পেইনিঙত যাম য'তে ত'তে ভোট খুজিবলৈ যাম আমি তাৰপিছত সেইজনী লিপিকা হাঁহ আহিলে কিন্তু সিহঁতে কিবা গোপনীয় কথা পাতি আছে আজিলৈ সামৰিছোঁ দেই গাইজ বাই থেংকছ ফৰ ৱাচিং আমি জচাকৰ ফ্ৰণ্টতো ৰীল বনালোঁ আৰু এতিয়া ঘূৰিম ভালকৈ গক জনাম গক মোৰ ছাবস্ক্ৰাইবাৰ্ছখিনি কৈ দিয়ক কিবা এটা ছোৱালীজনীক বহুত দিনৰ মূৰত লগ পাইছোঁ যিহেতু এনেকৈ ভাৰ্চুৱেলি লগ পাইছিলোঁ এনেকৈ সন্মুখা সন্মুখীকে আজি ছেকেণ্ড দুদিন লগ পাইছোঁ ভাল লাগিছে ইউনিভাৰ্চিটিৰ ফিল্ডটো কেনেকুৱা আছে বাৰু বঢ়িয়া ন ঠিকে আছে আমাৰ ইউনিভাৰ্চিটিখন এনেকুৱাই আৰু পৰিৱেশটোৱেই বেলেগ ৱেলকাম টু ডিব্ৰুগড় ইউনিভাৰ্চিটি আকৌ লগ পাওঁ সকলোকে আৰু চেনেলটো চবেই ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ হেল্ল' গাইজ কৰোণা বাঢ়ি যোৱাৰ কাৰণে মোক মাস্ক এখন কিনি দিছে আৰু এয়া লিপিকা সেয়া নিহা সেয়া ৰিম্পী বা সেয়া নকওঁ হেৰি কি কয় আমি এতিয়া খাবলৈ বহিছোঁ চুবাম ডাঙৰকৈ উগাৰটা মাৰি মাৰো শুই থাকিমগৈ বাই কৈ দে বাই কৈ দে বাই কৈ দে বাই